কম্পিটিটিভ এক্সামিনেশ্যন রুলস 1989 যেটো আছিলে হেতু আপোনাৰ 2019ত এমেন্ড কৰি তাতে কোৱালিফাইং ল্যাঙ্গুয়েজ পেপাৰ হিচাপে এটা ল্যাঙ্গুয়েজ পেপাৰ আনা হৈছিলে তাতে আসামিজ বেংগলী আৰু বড়ো এই তিনিটাৰ পৰা কোনোবা এটা পেপাৰত কেণ্ডিডেটে 300 মাৰ্কছৰ কাৰণে এপিয়াৰ কৰিব লাগিব আৰু কোৱালিফাই কৰিব লাগিব সেইটো যদি কোৱালিফাই নকৰে তেতিয়াহ'লে আপোনাৰ এক্সাম গোটেই এক্সামটোতে ফেইল হৈ যাব তো সেই যেতিয়া এই প্ৰভিজনটো আনিছিলে 2019ত এইটা 3খন ডিষ্ট্ৰিক্টক এক্সেম্পশ্যন কৰিছিল পৰৱৰ্তী পৰ্যায়ত আৰু 3খন ডিষ্ট্ৰিক্টক এক্সেম্প কৰি দিয়া হ'ল 2020ৰ এমেণ্ডমেণ্টত তো টোটেল 6খন ডিষ্ট্ৰিক্টক এক্সেম্পশ্যন দিয়া হ'ল গুৱাহাটী হাইকোৰ্টত আমি কৈছিলোঁ যে এই 6খন ডিষ্ট্ৰিক্টক এক্সেম্পশ্যন যে দিছে আৰু বাকীকেইখনক দিয়া নাই সেইটো এটা ডিস্ক্ৰিমিনেশ্যন হৈছে সেইটোলৈ আমি চেলেঞ্জ কৰিছিলোঁ কিন্তু আমাৰ কেছটো এতিয়াও আজি ফাইনেল ডিচিজন হোৱা নাই যদিও আজি গভৰ্ণমেণ্টৰ ফালৰ পৰা অনাৰেবল কোৰ্টক জনোৱা হ'ল যে 24 নৱেম্বৰত কেবিনেট ডিচিজন এটা লোৱা হৈছে সেই কেবিনেট ডিচিজন অনুসৰি কোনো কেণ্ডিডেটেই লেংগুৱেজ পেপাৰত এপিয়াৰ কৰিব নালাগে তাৰমানে এই 300 মাৰ্কছৰ যিটো লেংগুৱেজ পেপাৰ আছিলে সেই লেংগুৱেজ পেপাৰটো এতিয়া উঠাই লোৱা হৈছে আৰু সেইকাৰণে এতিয়া কোৰ্টে আমাৰ নেক্সট হিয়াৰিং ফেব্ৰুৱাৰী মাহত ৰাখিছে কাৰণ এই ৰুল যি দুটা ৰুলছ আছিল 2019ৰ এমেণ্ডমেণ্ট ৰুল আৰু 2020ৰ এমেণ্ডমেণ্ট ৰুল সেই ৰুলকেইটাৰ সন্দৰ্ভত কি হ'ব এতিয়া ষ্ট্ৰাইক ডাউনে হ'ব নে চৰকাৰে কিবা ডিচিজন ল'ব সেইটোৰ ওপৰত আমাৰ আকৌ পৰৱৰ্তী হিয়াৰিং হ'ব কিন্তু বৰ্তমানৰ কাৰণে কোনো কেণ্ডিডেটেই এইবাৰৰ যিটো জানুৱাৰীত যিটো মেইনছ এক্সামিনেশ্যন হ'ব তাতে 300 মাৰ্কছৰ লেংগুৱেজ পেপাৰটোত এপিয়াৰ কৰিবলগীয়া নহয়